হেল্লো এভৰিওৱান, গুড মৰ্ণিং। কি খবৰ সকলোৱে? আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো বিন্দাছ আছোঁ। আজি যিহেতু সৰস্বতী পূজা, দৰাচলতে ভিডিঅ'টো হৈছে কালিৰ এডিটিং কৰা। ভাবিলোঁ আজিয়ে দি দিওঁ, কালি সময় নাপালোঁ যিহেতু। এইফালে মোৰ খোপাটো ধুনীয়াকৈ দাই ছোৱালীয়ে বান্ধি দিলে আৰু মই কৈছোঁ কি তাইক ঠেংক এটা দিওঁ, তাই আকৌ মুখত লুকুৱাই দিছে লাজতে। বহুত লাজ অ', কি ক'ম আৰু। আৰু তাৰপিছত ধুনীয়াকৈ গা পা ধুই আহি মই কাপোৰযোৰ চইচ কৰি ল'লোঁ। দুযোৰ আছিলে, এযোৰ ৰঙা আৰু এযোৰ ই অৰেঞ্জ টাইপৰ লাইট। এযোৰ নিপিন্ধিলোঁ মই। তাৰপিছত ভাবিলোঁ পাটৰযোৰকে পিন্ধি যাওঁ, অকণমান সৰস্বতী পূজা ৰঙিলি পঙিলি হৈ গ'লে মনটো ভাল লাগে দিয়কচোন। তাৰপিছত এইফালে ঠিক ঠাক কৰি ল'লোঁ চাকি জ্বলাবলৈ বুলি, ঘৰ চৰ মুচি মেলি এইফালে ফুল ছিঙিব আহি গ'লোঁ সৰস্বতী পূজাত। ভাবিলোঁ ঘৰতে নিয়মবোৰ কৰি যাওঁ, কলেজত গৈ চাকিখন আকৌ জ্বলাই দিমগৈ। ইয়াতে সেইকাৰণে আখৈ ফুল অলপ পূজালৈ বুলি লৈ ল'লোঁ আৰু ঘৰ ইয়াত দিবলৈ বুলিও লৈ ল'লোঁ আৰু নাৰ্জী ফুলো অলপ লৈ ল'লোঁ। তাৰপিছত এইফালে তেল চেল আনি ল'লোঁ, হলিতা চলিতা ঠিক কৰি মেলি চাকি তাকি ঠিক কৰি ল'লোঁ আৰু মায়েও পাত চাত কাটি ধুনীয়াকৈ অকণমান হেল্প কৰি দিলে মোক। আৰু মই তাৰপিছত ধুনীয়াকৈ চাকি তাকি জ্বলাই মেলি ল'লোঁ। আৰু চাকি তাকি জ্বলাই মেলি হোৱাৰ পিছত মই পূজালৈ বুলি ওলাব লৈছোঁ আৰু এইফালে মায়ে মোক অকণমান ভিডিঅ' এটা কৰি দিলে। মায়ে যিটো মায়ে মানে ভালদৰে ভিডিঅ'টো কৰিব নাজানে, সেইকাৰণে অলপমান আপোনালোকক দেখাই দিছোঁ। আৰু এতিয়া মই মেইন ৰোডত আহি উপস্থিত হ'লোহি আৰু এইফালে দেখিছিলে বাৰু আমাৰ মোৰ লগত আছে আজি বৰমা ছোৱালী, তাইও মানে শিমলুগুৰিতে জব কৰে, তাইও মোৰ লগতে যাব আৰু মোৰো হেল্প হৈ যাব, হয়নে বাৰু? তাইও আকৌ বহুত লাজ দিয়ে, আমাৰ গাঁৱৰ ছোৱালীবিলাক এনেও লাজুকী আৰু ইভাগে ভিডিঅ'ত ওলালে আৰু বেছিয়ে লাজ কৰি দেখায়। আৰু এইফালে বাছ পাই গ'লোঁ আমি, এতিয়া আহি আহি একেবাৰে আমি গড়গাঁও কলেজ পাই গ'লোহি। আৰু কলেজ পোৱাৰ লগে লগে মই ভাবিলোঁ পোনপ্ৰথমে দেৱী সেৱা কৰি লওঁ, ফুল চুল লৈ আহিছিলোঁ যিহেতু এইফালে দি ল'লোঁ আৰু যিবিলাক ইয়াত নীতি নিয়ম কৰা হৈছিলে সেইবিলাকো কৰি ল'লোঁ। আৰু অলপ টাইম বহি ল'লোঁ ধূপ চাকি ধুনীয়াকৈ জ্বলাই মেলি আৰু ইয়াৰ পৰা আমি এতিয়া যাব ল'লোঁ। ভাবিলোঁ আজি সৰস্বতী পূজা আপোনালোকক গড়গাঁও কলেজৰ কেইজনীমান ধুনীয়া ধুনীয়া ছোৱালী দেখাই দিওঁ, হয়নে বাৰু? কিমান কি পাৰোঁ নাজানো, এনেই আৰু অলপ অলপ দেখাই দিছোঁ। এইফালে চাব পাৰে একদম নীলা ৰঙা গোলপীয়া, কি ক'ম আৰু। এইফালে এইকেইজনী হৈছে টুইনছ দেই আৰু লগতে ছাৰ আছে, ফটো মাৰিছে ইহঁত কেইজনীৰ লগত। তাৰপিছত ময়ো অকণমান ভাবিলোঁ কলেজখন এপাক মাৰি লওঁ, সৰস্বতী পূজা যিহেতু কলেজখন এপাক নামাৰিলে ভাল নালাগিব, হয়নে বাৰু? যিমান পাৰোঁ আপোনালোকক দেখাই দিছোঁ। এইটো পলালে দেখিছিলে বাৰু লগৰটো। আৰু এইফালে হৈছে এইখিনি ছ'চিয়লজি ডিপাৰ্টমেণ্ট আমাৰ মোৰ লগৰ, আৰু এইফালে দেখিছেই নহয় কিমান ধুনীয়া লাগিছে আজি ছোৱালীবিলাক, এইজনীটো আৰু মৰম লগা, হয়নে বাৰু? এইফালে টুইনছ আকৌ লগ পাই গ'লোঁ। তাৰপিছত ভাবিলোঁ বাহিৰৰ ফালে আপোনালোকক অলপমান দেখাই দিওঁ, আৰু যিহেতু বহুত সময়ো হৈ গৈছিলে, মোৰ ঘৰটো অকণমান দূৰত নহয় জানো, সেইকাৰণে সোনকালে যাব লাগিব যে। এইফালে ভিডিঅ' চিডিঅ' কৰি মেলি একেবাৰে আহি আহি বাছত উঠি ল'লোঁ আৰু বাছত উঠি ভাবিলোঁ সোনকালে ঘৰ যাওঁ। আৰু এইফালে চিপ্ছ এটাও লৈ ল'লোঁ বাছত খাবলৈ। আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই আছিলে, বাই বাই।